কাইলৈ দিল্লীলৈ যাব ডিজিপি জিপি সিং মুখ্যমন্ত্রী ডক্টর শর্মার নির্দেশৰ পাছতে দিল্লীলৈ যাব ডিজিপি জিপি সিং নতুন দিল্লীত সিবিআইৰ শীর্ষ বিষয়ৰ সৈতে মিলিত হ'ব ডিজিপি গৰাকী আৰু এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত সন্দৰ্ভত তেওঁ আলোচনা কৰিব আলোচনাৰ পাছতে জুনমণি ৰাভাৰ তদন্তৰ দায়িত্ব সিবিআই লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে যিহেতু সকলো ফালৰ পৰা ইতিমধ্যে মুখ্যমন্ত্রী গৰাকী মন্তব্য কৰিছে যে কিছু সময় লাগে তিনিৰ পৰা চাৰিমাহ সময় লাগে সিবিআইয়ে কেছ এটা লওঁতে গতিকে কাইলৈ যিহেতু ডিজিপি গৰাকী যাব মুখ্যমন্ত্রীয়ে নিৰ্দেশ দিছে ইতিমধ্যে যে দিল্লীলৈ যাব লাগিব নতুন দিল্লীত সিবিআইৰ শীৰ্ষ বিষয়ৰ সৈতে ডিজিপিৰ বৈঠক আছে আৰু সেই বৈঠকৰ পাছত এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ যি তদন্ত সেই তদন্ত সিবিআইয়ে লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে এগৰাকী বিশেষভাৱে সক্ষম ইউটিউবাৰ জীৱন যুঁজত হাৰ নমনা ইউটিউবাৰজন চামগুৰিৰ পিছপৰা অঞ্চল বৰদলৰ অজিত হৰ দুয়োখন হাত নথকা বিশেষভাৱে সক্ষম এই শিক্ষিত যুৱকজনে দুভৰিৰে অনলাইন গেম খেলি ইউটিউবত আপলোড কৰাৰ লগতে বিভিন্ন ব্লগ আদিৰ কৰিও ইউটিউবৰ জৰিয়তে উপাৰ্জন কৰিছিল ধন এটা সময়ত নিজৰ ইউটিউবৰ চেনেলৰ পৰা অজিতে প্ৰতিমাহে উপাৰ্জন কৰিবলৈ সক্ষম হৈছিল $100 to $200 পৰ্যন্ত কিন্তু শেহতীয়াকৈ বহু অনলাইন গেমছ চৰকাৰে ভাৰতত নিষিদ্ধ কৰি দিয়াৰ পিছত এতিয়া ইউটিউবৰ জৰিয়তে উপাৰ্জন কৰাৰ পথ হেৰুৱাই পেলাইছে অজিতে 2016 চনত ভৰিৰে লিখে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা অজিতৰ এজন অধিবক্তা হোৱাৰ সপোন কিন্তু পৰিয়ালৰ আৰ্থিক দুৰৱস্থাৰ বাবে সেই সপোন যেন সপোন হৈ ৰৈছে বিশেষভাৱে সক্ষম অজিত হৰৰ যাৰ বাবে এটি চৰকাৰী চাকৰি বিচাৰি অজিতে দুভৰিৰে এখন পত্ৰ লিখিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মহানগৰীৰ ৰাজপথত যধে মধে বিভিন্ন প্ৰতিষ্ঠানে খন্দা গাঁত আৰু নলা নৰ্দমাই মহানগৰীত কেনে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে সেয়া নতুনকৈ কোৱাৰ কথা নাই এগৰাকী ছাত্ৰীৰ কৰুণ মৃত্যুৰ পিছত সাৰ পোৱা কামৰূপ মহানগৰ উপায়ুক্তই সকলো গাঁত পোতাৰ লগতে বেৰিকেডৰ ব্যৱস্থা কৰাৰ নিৰ্দেশ দিছে যদিও এতিয়াও বিভিন্ন অঞ্চলত বিৰাজমান মৰণফান সদৃশ বৃহৎ গাঁতৰ এখন বিপদজনক মহানগৰীলৈ ৰূপান্তৰ কৰা ভয়ংকৰ পৰিস্থিতি সন্দৰ্ভত আমি জানিবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিক মৌচুমী শৰ্মা বৰুৱাৰ এক গ্ৰাউণ্ড জিৰ' ৰিপৰ্টৰ পৰা ৰাজপথত মৰণফান অৱশেষত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী যথেষ্ট কঠোৰ হৈছে ৰাজপথত মৰণ ফাণ্ডক লৈ যিসমূহ সংশ্লিষ্ট বিভাগে কাম কৰি আছে টেলিকম হওক নাইবা পানীৰ কাম যোনে কৰি আছে নাইবা গেছৰ পাইপৰ কাম যোনে কৰি আছে সংশ্লিষ্ট বিভাগসমূহে যাতে সেই গাঁতসমূহ যাতে পুতি পেলায় অন্যথা সেই গাঁতসমূহত ভালদৰে বেৰিকেড ছিষ্টেম দি তাত ৰঙা ৰঙৰ পতাকা লগাই ফ্লেগ লগাই যাতে তাত এটা মানুহক সজাগ হবলৈ তেওঁলোকক এটা এটা চিম্বল দিয়া হয় সেই ধৰণৰ ব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিছে আৰু দুটা দিনৰ ভিতৰত সেইখিনি কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছে এইটো এটা নলা ইয়াত বনাই থকা হৈছে আৰু প্ৰায় 1.5 বছৰ অতিক্ৰম কৰিছে এই নলাটো নিৰ্মাণ যি কাৰ্য চলি আছে সেই নিৰ্মাণ কাৰ্য 1.5 বছৰ অতিক্ৰম কৰিলে কিন্তু আজিলৈকে নলাটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নহ'ল কাৰণ সকলোৱে জানে যে বি বৰুৱাৰ এই পথটোত বাৰিষাৰ সময়ত বৰষুণ আহিলেই ইয়াত বানপানীৰ কৃত্ৰিম বানৰ সৃষ্টি হয় আৰু তাৰ বাবে ইয়াত যিহেতু নলাৰ বিসংগতি আছিলে সেই বিসংগতি দূৰ কৰিবৰ বাবে এই নলাটো নিৰ্মাণ কৰা হৈছিল কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে আজি নিজে উল্লেখ কৰিছে যে 1.5 বছৰ পাৰ হৈ যোৱাৰ পিছতো কিয় আজিলৈকে এই নলাটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা নাই চাওক কি ধৰণে আজিও এই নলাটোৰ নিৰ্মাণ কেতিয়া সম্পূৰ্ণ হ'ব আপুনিও ক'ব নোৱাৰিব কাৰণ এতিয়াও ইয়াত এই নলাৰ যিটো ওপৰৰ যিখন ঢাকনি এই পকী নিৰ্মাণ কাৰ্য সেয়া কিন্তু কৰি থকাহে হৈছে সেয়া কেতিয়াও সম্পূৰ্ণ হ'ব ক'ব নোৱাৰি কাৰণ ইতিমধ্যে বাৰিষা আৰম্ভ হৈছে আৰু গুৱাহাটী মহানগৰীত যিটো কৃত্ৰিম বান সেই কৃত্ৰিম বানৰ সমস্যা ইতিমধ্যে আৰম্ভ হৈছে আৰু আজি যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে ভিডিঅ' কনফাৰেন্স যোগে তেওঁ প্ৰত্যেকখন জিলাৰ উপায়ুক্তৰ সৈতে মিলিত হৈ আলোচনা কৰিছে আৰু সকলোকে খুব কঠোৰভাৱে নিৰ্দেশ দিছে যাতে কামৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ অৱহেলা যাতে কোনেও নকৰে আৰু চাওক এইটো নলাটো এতিয়াও পানী আছে ইয়াত যদি মুখলধাৰ এজাক বৰষুণ হয় গুৱাহাটী মহানগৰীত যদি আৰু এই বি বৰুৱা এই পথটোত ইয়াৰ পূৰ্বেও যথেষ্ট ইয়াত কৃত্ৰিম বানৰ ইয়াত সমস্যা আছে পূৰ্বৰে পৰা আৰু সেই সমস্যা দূৰ কৰিবৰ বাবেই যিহেতু এই নলাটো নিৰ্মাণ কৰি থকা হৈছে গতিকে
এই নলাটোৰ নিৰ্মাণ কাৰ্য ইতিমধ্যে আমি কৈছো বা মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে কৈছে ডেৰটা বছৰ পাৰ হৈ যোৱাৰ পিছতো আজিলৈকে নিৰ্মাণ নহল, কিয় নহল সেই প্ৰশ্ন উত্থাপন কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। কামৰূপ মহানগৰ উপায়ুক্তকো প্ৰশ্ন কৰিছে বা তেওঁলোকক ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে যাতে সোনকালে যাতে এই নলাটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিব লাগে, কাৰণ বাৰিষা আহি পালেই। গতিকে তেওঁলোকে কামসমূহ কিয় ইমান দেৰি কৰে, উপযুক্ত সময়ত তেওঁলোকে কামসমূহ কিয় নকৰে, সেনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপন কৰিছে। কাৰণ উপযুক্ত সময়ত যদি তেওঁলোকে কাম কৰিলেহেঁতেন এতিয়ালৈকে সেই কাম হয়তো বাকী নাথাকিলেহেঁতেন, সম্পূৰ্ণ হৈ গ'লহেঁতেন। আৰু বাৰিষাৰ সময়ত যিটো সমস্যা, কৃত্ৰিম বানৰ সমস্যা মানুহে ভুগি আহে, সেই সমস্যাটো হয়তো ভুগিব লগা নহ'লহেঁতেন। আৰু এইবাৰ আমি অনুৰূপ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম ডিব্ৰুগড়ৰ পৰা। মৰণ ফাণ্ড গাঁতৰ বাবে ডিব্ৰুগড়তো এগৰাকী যুৱকৰ মৃত্যু হৈছিল। এই সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে এক প্ৰকাৰ ধমক দিছে ডিব্ৰুগড়ৰ জিলা উপায়ুক্তক। গুৱাহাটীৰ দৰে ডিব্ৰুগড় চহৰতো অজস্ৰ গাঁতে বিপদ মাতিছে। দিনৰ পিছত দিন ধৰি বিভিন্ন ঠিকাদাৰী প্ৰতিষ্ঠানে খন্দা গাঁতে চহৰখনত কৰা ভয়ংকৰ পৰিস্থিতি সন্দৰ্ভত আমি এইবাৰ আপোনাক দেখুৱাবলৈ ল'ম। জেচিম আহমেদে গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট দেখুৱাব আমাক। ডিব্ৰুগড় আজি উপায়ুক্তক আচলতে মুখ্যমন্ত্ৰীয়ে প্ৰশ্ন কৰিছিলে, বিভিন্ন প্ৰশ্ন কৰিছিলে যে গোচৰ ৰুজু কৰা হ'লনে নাই, বা সেই যিসকল জড়িত তেওঁলোকক গ্ৰেপ্তাৰ প্ৰক্ৰিয়া বা এৰেষ্টৰ প্ৰক্ৰিয়ালৈ অনা হৈছে নাই। তাৰ পাছতে উপায়ুক্তই বিভিন্ন উত্তৰ দিছিলে যদিও তাক লৈ কিমান সন্তুষ্ট ৰাইজ, স্থানীয় ৰাইজ আমি জানিব বিচাৰিম। আমাৰ লগত আছে স্থানীয় লোক, তেওঁৰ পৰা জানিব বিচাৰিম পোনপটীয়াকৈ এই গাঁতটো কোনে খান্দিছিলে, কেতিয়া খান্দিছিলে, কেলৈ খান্দিছিলে, আপুনি দেখিছিলে এই গাঁতটো আজি কেইবাদিন ধৰি, তাৰমানে ইয়াত গাঁত খনাৰ প্ৰক্ৰিয়া চলিয়ে আছিলে আপোনাৰ অমৃত আঁচনিৰ কামৰ কাৰণে আমি গম পাইছোঁ। এই একেদিন একে ৰাতিতে এই অলপ আগত তাৰমানে ৰাতি মেচিনেৰে পাইপ যিটো ভৰাইছে যে পানীৰ কাৰণে শুনিছোঁ, পাইপটো ভৰাওঁতে আমি ৰাতি দেখিছোঁ ৰাস্তা ঠিক আছে, কাৰণ এই ৰাস্তাটো অলৰেডি সঁচাকৈ ভাল ৰাস্তাই হৈ আছিলে, ভাল বনাইছিলে। কাৰণ যেতিয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়া আৰু ৰতন টাটা ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াত আহিছিলে তেতিয়া এই ৰাস্তাটো বৰ ভালকৈ বনাইছিলে, ৰাস্তা বেয়া হোৱাৰ আৰু ভঙাৰ প্ৰশ্নই নাছিলে। কিন্তু আমি হঠাৎ ৰাতি দেখোঁ যে মেচিনে কাম কৰি আছিলে, কাম কৰি থাকোঁ ৰাতিপুৱা শুই উঠি দেখোঁ এডাল পাইপ ওলাই আছে, এই গাঁতটোতে এডাল পাইপ ওলাই আছিলে। তাৰপিছত পাইপডাল ওলাই থাকোঁতে নেক্সট ডে আকৌ দেখোঁ যে পাইপটো মানে কি তেওঁলোকে পাইপটো টানি ভিতৰলৈকে লৈ গুচি গ'ল, তাৰপিছত এই ছাইডত লৈ গ'ল। কিন্তু সেই পাইপটো যেতিয়া ওলালে, পাইপটো মেচিনে যেতিয়া ঠেলি পাইপটো উলিয়ালে, সেই গাঁতটো যে হ'ল, সেই গাঁতটো হৈ থাকোঁতে তাৰপিছত আৰু গাঁতটো তাৰমানে কোনো নভৰালেও, বন্ধ নকৰিলে, দুদিন এদিন বৰষুণ হৈছিলে খালি, সেইকাৰণে গাঁতটো অলপ গাঁত হৈ গ'ল। তাৰপিছৰ পৰা আৰু গাঁতটো কোনো নেমাৰিলে, সেই তাৰ ভিতৰতে দুই চাৰিটা এক্সিডেণ্ট হৈছিলে। আৰু আজি বৃহস্পতিবাৰে ৰাতি অলপ ডাঙৰকৈ এক্সিডেণ্ট হ'ল, ল'ৰা এটা পৰি এই গাঁতটোতে পৰি মৃত্যু সাৱটিবলগীয়া হ'ল, এইটো এই গাঁতটোৰ কাৰণে। ইয়াত গাঁতটো খুন্দা আছিলে গাঁতটো, আৰু গাঁতটোত বেৰিকেড বা কিবা তেনেধৰণৰ ব্যৱস্থা বা ৰঙা ফ্লেগ বা কিবা তেনেধৰণৰ লগোৱা হৈছিল নাই? একো লগোৱা নাইকিয়া, একোৱে কৰা নাছিলে। সেইটো বিষয়লৈ আমি ভয়ো খাই আছিলোঁ, একো কৰা একোৱে দিয়া নাছিলে। কাৰণ মই যিমান আমি যিমানখিনি মানে এটা নিজৰ আন্দাজা এটা লগাইছিলোঁ যে পাইপটো একচুৱেলি প্ৰত্যেকটো জেগাতে পাইপটো বগা লাইনৰ এইপাৰে থাকে, কিন্তু সেইটো বাই মিষ্টেক পাইপটো ৰাস্তাৰ মাজত ওলাই গ'ল। আৰু যিটো ল'ৰা ঢুকালে বেয়া লাগিছে, কাৰণ যিমান যোনে হওক ন, মানুহ এজনৰ জীৱন হেৰালে। কিন্তু ৰিচেণ্টলি এতিয়া মুখ্যমন্ত্ৰীয়ে যেনেকুৱা ধৰণৰ নিৰ্দেশ দিছে, তেনেকুৱা ধৰণৰ ল'ৰাটোৰ ওচৰত আজি গম পালোঁ কম্পেনচেশ্যন পাইছে, সেইটো কাৰণে মুখ্যমন্ত্ৰীক শলাগ ল'ব লাগিব। তেখেতক ধন্যবাদ জনাইছোঁ ৰাইজে, যে যি হওক নহওক যাৰ জীৱন গ'ল তাকটো ঘূৰাই পোৱা নাযায়, কিন্তু তেওঁৰ যাতে পৰিবাৰ যাতে সংস্থাপন পায় তেওঁলোকৰ, সেইটো আমাৰ অনুৰোধ মুখ্যমন্ত্ৰীৰ ওচৰত যে তেওঁৰ পৰিবাৰক যাতে সংস্থাপন দিয়ে, তেওঁ পাবলগীয়া প্ৰাপ্যখিনি যাতে দিয়ে, সেইটোৱে আমাৰ অনুৰোধ। আৰু যাতে তেওঁ তিনিদিনৰ ভিতৰত গোটেই গাঁতখিনি মাৰিবলগীয়া কৈছে, সেইটোও আমি ভাল পাইছোঁ। কিন্তু এই কামটোৱে যদি কোম্পানীয়ে যদি কোনোবা এটাৰ যদি লাইফ গুচি নোযোৱাৰ আগে যদি কৰাহেঁতেন, হয়তো এজন মানুহৰ জীৱন ধ্বংস নহ'লে হয়। যাতে অনাগত দিনত যাতে কেতিয়াবা যদি যিকোনো কাম এয়াৰটেল হওক, BSNL হওক, বা যিকোনো কোম্পানীয়ে কাম কৰে, ৰাতি ৰাতি কাম কৰেতো দিনত নকৰে, তেওঁলোকৰ ওচৰত যাতে এইটো গাইডলাইনত থাকিব লাগে যে যি কাম কৰিব, যি গাঁত কৰিব, তাতে যাতে গাঁতটো পুতি দিয়ক, এই গাইডলাইনটো যাতে থাকিব লাগে লগে লগে। নহ'লে হয়তো তেওঁলোকে যদি গাঁত নুপুতে কাৰোবাৰ জীৱন যায়, লগে লগে অন দ্য স্পট এৰেষ্ট কৰাটো মানে সেই গাইডলাইনটো থাকিব লাগে। থেংক ইউ। হয়, স্থানীয় ৰাইজে সম্পূৰ্ণকৈ কৈছে যে ঘটনাটো ইয়াত পাইপ ভৰোৱা হৈছিলে, পাইপ ভৰি পাইপ ওলাই গৈছিলে আৰু পথৰ মাজলৈ পাইপডাল ভৰাওঁতে হয়তো কিবা খেলিমেলি বিসংগতিৰ বাবে হয়তো হ'ব পাৰে বুলি কৈছে। কিন্তু একে সময়তে উপায়ুক্ত আৰু যি স্থানীয়সকলৰ ভাষ্য আছে, দুয়োটা ভাষ্যৰ মাজত মুখ্যমন্ত্ৰীৰ ওচৰত উপায়ুক্তই যিখিনি কথা কৈছে যে হাইৱেৰ পৰা হ'ব পাৰে বুলি তেনেকুৱা ধৰণৰ এটা কথা শুনা গৈছে, আৰু স্থানীয়ই কৈছে এয়া পানী যোগান আঁচনি বা তেনেধৰণৰ আঁচনিৰ বাবে
যিসমূহ আঁচনি অন্যান্য আঁচনি আছে তাৰ আঁচনিৰ কামত ইয়াত পাইপ ভৰোৱা হৈছিলে বুলি কোৱা হৈছে। দুইটা কথাৰ মাজত পৃথক আছে, হয়তো সেইটো তদন্তত ওলাই পৰিব কোনে পাইপ খান্দিছিলে, কেনেধৰণে এই ব্যৱস্থাত পাইপ আচলতে পথৰ মাজলৈ এইদৰে গাঁত হ'বলৈ পালে, আৰু চি চি টিভিৰো বিভিন্ন ব্যৱস্থা আছে স্থানীয় এলেকাটোত আমি দেখিছোঁ, সেইসমূহ হয়তো প্ৰত্যক্ষ কৰিলেও ইয়াৰ সম্পূৰ্ণ তথ্য পোহৰলৈ ওলাই আহিব। লগতে মুখ্যমন্ত্ৰীৰ যি নিৰ্দেশনা, তৎকালীন যি নিৰ্দেশনা, তাক লৈ যথেষ্ট সন্তুষ্টি প্ৰকাশ কৰিছে এতিয়া ৰাইজে, আৰু তিনিদিনত লক্ষণীয় হ'ব আগন্তুক তিনিদিনত যিসমূহ গাঁত পূৰণ বা গাঁতসমূহ খন্দা আছে সেইসমূহ পুতি পেলোৱাৰ কি ব্যৱস্থা হ'ব চৰকাৰ প্ৰশাসনৰ তৰফৰ পৰা, সেয়া অতিকৈ লক্ষণীয় হ'ব। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতে তৎপৰ যোৰহাট উপায়ুক্ত পথৰ গাঁত আৰু দুৰ্ঘটনাপ্ৰৱণ অঞ্চল সন্দৰ্ভত সতৰ্কতা জাৰি কৰা হৈছে। জিলা প্ৰশাসনে মুকলি কৰিছে এটা টেলিফোন নম্বৰ, ফোন নম্বৰটো হৈছে 0376230124। ৰাইজে যোগাযোগ কৰিব পাৰিব এই নম্বৰত। বিভিন্ন নিৰ্মাণ কাৰ্য তথা পথত থকা গাঁতৰ ফলত দুৰ্ঘটনাৰ সম্ভাৱনা থকা পথসমূহৰ ক্ষেত্ৰত তাৎক্ষণিক পদক্ষেপ সংশ্লিষ্ট বিভাগ আৰু ঠিকাদাৰক ল'বলৈ নিৰ্দেশনা জাৰি কৰিছে যোৰহাটৰ উপায়ুক্তই। আনহাতে যোৰহাট জিলাৰ পথসমূহ নিৰীক্ষণ কৰিবৰ বাবে যোৰহাটৰ উপায়ুক্ত পুলক মহন্তই গঠন কৰি দিছে বিষয়াৰ কেইবাটাও দল। আমি জনাবলৈ চেষ্টা কৰিছোঁ আপোনাক ফোন নম্বৰটো আকৌ এবাৰ, 0376230124, এই নম্বৰত ৰাইজে কৰিব পাৰে যোগাযোগ। গুৱাহাটীয়ে নহয় ৰাজ্যৰ প্ৰতিখন জিলাৰ সদৰত ৰাস্তা ঘাট খান্দি সৃষ্টি কৰা ভয়ংকৰ পৰিস্থিতিক লৈ তৎপৰ হৈছে স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। গুৱাহাটী ডিব্ৰুগড়ত এগৰাকী ছাত্ৰী আৰু এজন যুৱকৰ মৃত্যুৰ পিছত সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াৰ। ইয়াৰ পিছত আজি মুখ্যমন্ত্ৰীয়ে সকলো জিলাৰ উপায়ুক্তৰে অনুষ্ঠিত কৰিলে ভিডিঅ' কনফাৰেন্স, আৰু এই বৈঠকত মুখ্যমন্ত্ৰীয়ে পথত খন্দা গাঁত পোতাৰ নিৰ্দেশ দিয়াৰ লগতে ৰেড ফ্লেগ লগাবলৈ পৰামৰ্শ দিয়ে। লগতে কামত কৰা গাফিলতিৰ বাবে কেইবাজনো উপায়ুক্তক সকিয়নিও প্ৰদান কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। এয়ারটেলে হোক এতিয়া আজি প্রত্যেকজন ডিসিয়ে শুনি লক যে যিমানখিনি হোল বিভিন্ন কারণত বনোৱা হৈছে, বিএসএনএলে হোক, এয়ারটেলে হোক, পূর্ব ভারতী গ্যাস লিমিটেডে হোক, অমৃতে হোক, পিডব্লিউডি নর্মেল ঠিকাদারে হোক, আপোনালোকে নিজৰ লেভেলত ইঞ্জিনিয়াৰসকলে কণ্ট্ৰেক্টৰসকলক মাতক, আপোনালোকে মিটিং কৰক বাই টুমৰো, যে গাঁত যদি কিবা কাৰণত ইট ইজ এ অনগয়িং ৱৰ্ক, দুইফালে দে হেভ টু ডু এ বেম্বু বেৰিকেডিং উইথ এ ৰেড ফ্লেগ কি এই জেগাখিনি। নমস্কাৰ।